এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ। মহানগৰী উলুবাৰীত সংঘটিত হৈছে এক চাঞ্চল্যকৰ হত্যাকাণ্ড আৰু মানসিকভাৱে বিকাৰগ্ৰস্ত এজন লোকে শিলগুটি মাৰি হত্যা কৰিছে এগৰাকী বৃদ্ধাক। এই মুহূৰ্তত জনাই আছো উলুবাৰীত এক চাঞ্চল্যকৰ এক ভয়ংকৰ হত্যাকাণ্ড সংঘটিত হৈছে আৰু মানসিকভাৱে বিকাৰগ্ৰস্ত এজন ব্যক্তিয়ে এগৰাকী বৃদ্ধাক অতি নিৰ্মমভাৱে হত্যা কৰিছে, মূৰত শিলগুটি মাৰি হত্যা কৰিছে বৃদ্ধাগৰাকীক। আৰু মৃত লোকজনৰ নাম সঞ্জয় চাহানী বুলি জানিব পৰা গৈছে। আৰু উলুবাৰীত ঘৰ সঞ্জয়, মৃত সঞ্জয় চাহানীৰ এক ভয়ংকৰ হত্যাকাণ্ড। মানসিকভাৱে বিকাৰগ্ৰস্ত এজন লোকে শিল মাৰি হত্যা কৰিছে সঞ্জয় চাহানী নামৰ এজন বৃদ্ধাক। আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ। মহানগৰী উলুবাৰীতে সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা। আৰু এই শিলটো মাৰিয়েই হত্যা কৰিছিল এগৰাকী বৃদ্ধাক, মানসিকভাৱে বিকাৰগ্ৰস্ত এজন ব্যক্তিয়ে হত্যা কৰা বুলি জানিব পৰা গৈছে। কোনে মাৰিছে? পাগলতে মাৰিছে? কিয়ে দি মাৰিছে? পাথৰ দি মাৰিছে? কিমানমান দেৰি হ'ল? কিমানমান টাইমত?